আমি এতিয়া গৈ আছোঁ মুগা চাবলৈ। এয়া আমি বোমাহঁতৰ ঘৰৰ পৰা ওলাই আহিছোঁ বৰ্তমান। এতিয়া যাম মুগা চুমনিলৈ যাম। ছবিটোতো আপোনালোকে চাই থাকিব, যদি মুগা চুমনিত ভিডিঅ' কৰিবলৈ দিয়ে দেখুৱাম আপোনালোকক। ছবিটোতো চাই থাকক শেষলৈকে। গৈ আছোঁ আমি, এতিয়া আধা ৰাস্তা পাইছোঁ। আমাৰ এইখিনিতে এখন আছে দলং, বগীবিল দলং, খুব ধুনীয়াকৈ বনাইছে। বগীবিল দলঙেই ক'ব পাৰিব আপোনালোকে। তো খুব ৰ'দ দি আছে, ঠাণ্ডা দিন হ'লেও ৰ'দটো ইমান ধৰা নাই। চ' গৈ থাকোঁ বলকচোন, তাৰপিছত কথা পাতি থাকিম আমি। পোৱাগৈ নাই, আৰু অলপ টাইম বাকী আছে। ব'লক ভিডিঅ'টো চাই থাকক আপোনালোক। সেইফালে আছে কেমেৰাটো অলপ ভাল নহয়, ভালকৈ দেখা পোৱা নাযাব। সেইটো চাইডে আছে চুমনিখন। যদি ভিডিঅ' কৰিবলৈ দিয়ে নিশ্চয় আপোনালোকক মই দেখুৱাম আৰু কেনেকুৱা কৰে। আমাৰ ইয়াত খুব ডাঙৰ, ইমান ডাঙৰ চুমনি ইয়াত কোটো নাই। অসমত টপ হৈ আছে এখন চুমনি। ইয়াতে মুগা ওলায়, মুগাটো চিনি পাই চাগে আপোনালোকে। আৰু ইয়াত এটা কথা, আপোনালোকে মই যোনখিনি জেগাত গৈ আছোঁ ইয়াত বানপানী হ'লে গোটেই বুৰি যায়। পানী হ'লে গোটেই জেগা বুৰি যায়, মানে খেতি ছিজনত ক'বই নালাগে। এতিয়াতো বানপানী ছিজন আহি আছে, বৰ্তমান অহা নাই। মুগা এৰা নাই আছে যেন লাগিছে। নাই মুগাই নাই। চ' চৰি, আপোনালোকক আমি মুগা দেখাব নোৱাৰিলোঁ। বেয়া নাপাব দেই, একদম বেয়া নাপাব আপোনালোকে। এক মিনিট আমি চুমনিলৈ গৈ লওঁ, তাৰপিছত আপোনালোকক মই জনাম মুগা আছেনে নাই। কাৰোবাক যদি লগ পাওঁ, মানুহটো দেখা নাই। ইণ্টাৰেষ্টিং কথা এটা, এতিয়া মই নৈখন দেখুৱাম আপোনালোকক। আমাৰ ইয়াত এখন নৈ আছে, ব্ৰহ্মপুত্ৰ নহয়, দিচাং নৈ বুলি কয়। এই দিচাং নৈখন আমাৰ ঘৰৰ নিচে কাষতে অলপ। She's leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on. পাই গৈছোঁ আমি এইটো খেৱনীৰ মাজত পালোহি। বগৈ পকী আছে, নিমখ জলকীয়া দেখাবি, ই হাতত লৈ আছে নিমখ জলকীয়া এনেকুৱা। এয়া নিমখ জলকীয়া লৈ আছে, শুকান জলকীয়া নহয়, বীজ জলকীয়া শুকান। এই দেখিছে গছত যেনেকৈ বগৰী লাগি আছে, খুব ধুনীয়া ধুনীয়া লাগি আছে। বগৰী বিষা নে খোৱা নাই খোৱা খালোঁ, খুব এনজয় কৰিলোঁ, নৈ কিনাৰত কৰিলোঁ। চ' এনজয় কৰা ভিডিঅ' অলপ দেখুৱাই দিম আপোনালোকক। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি নাই কৰা। আৰু যদি গাঁৱত থাকোঁ, গাঁৱৰ এনেকৈ ধুনীয়া পৰিৱেশ দেখুৱাই থাকিম আপোনালোকক। নেক্সট ভিডিঅ' দেখুৱাম মই আমাৰ ঘৰৰ আগফালে থকা বাগানৰ পৰা এটা এটা গলি, এটা এটা জেগা বাগানত দেখুৱাম। তাকো আমি চাইকেলে দেখুৱাম। মই থাকিম, লগত মোৰ বন্ধু থাকিব, নামটো বিজয়।
আহি থাকিব। ই হাঠিয়ালৈ ঘূৰি ফুৰা নাই, এইটো ষ্টেণ্ড খালি হাঠিয়া নিহে দেখাইছে। ই ভাল ভাল লাগিছে, লাইক এটা কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব বুলি ক'লোৱেই। থেংক ইউ, বাই বাই, ভোক লাগিছে, ঘৰত ভাত ভাত খাওঁগৈ।